নমস্কাৰ, গুড আফটাৰনুন সকলোকে। আমাৰ দুপৰীয়া লাইভ হ'ল বুলি ক'ব লাগিব, যিহেতু নেটটো নাই, আজি নেট বন্ধ কৰি থোৱা আছে, সেইকাৰণে আমি লাইভটো অহা নাছিলোঁ। তথাপিও আমনি লাগিছে, তেনেকৈ থাকিও, সেইকাৰণে ভাবিলোঁ লাইভটো আহিলোঁ। যিসকলে জইন হয় চাব পাৰিব, আৰু যিসকলে জইন হ'ব নোৱাৰে তেওঁলোকে লাইভটো আমাৰ যিহেতু ইউটিউবতো আপলোড কৰা হয়, আপোনালোকে পাছত হ'লেও ৰিভিউ কৰি চাই ল'ব পাৰিব। লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া যোৰা। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 6150 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। হিমা বা গুড আফটাৰনুন, এইযোৰ হৈছে কটন নুনি। এই কটন নুনি যোৰা ল'ব পাৰিব 2300 ৰুপিছৰ ৰেডি টুৱে কৰি, 2300 টকাত ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু দোকানত আমি আজি বেছি ষ্টাফো নাই, আমি অনলি 5 জন আছোঁ, বাকী সব এক্সাম দিবলৈ গৈছে। এইযোৰ পিয়ৰ টছত হ'ব। এই কাপোৰযোৰ ল'ব পাৰিব 6800 ৰুপিছত, 6800 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা। আৰু এইযোৰ হ'ব খুবেই ধুনীয়া, এইযোৰ টছ কটনত বনোৱা হৈছে। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 6100 ৰুপিছ, 6100 টকাত ধুনীয়াকৈ ল'ব পাৰিব। বহুত ধুনীয়া দেই, থেংক ইউ। আৰু এইযোৰ খাদী কটনৰ হ'ব, ইয়াৰ দাম হ'ব 1980 ৰুপিছ, 1980 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই খাদী কটনৰ যোৰা। এইযোৰ হ'ব পিয়ৰ টছৰ, গছ বুটাৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে। এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 8900 টকা, 8900 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হ'ব খাদী কটন, এই খাদী কটনৰ যোৰা ল'ব পাৰিব 1980 ৰুপিছ, 1980 টকাত ধুনীয়াকৈ ল'ব পাৰিব খাদী কটনৰ যোৰা। আৰু যিসকলে জইন হ'ব পৰা নাই, আপোনালোকে লাইভটো আমাৰ পাছত হ'লেও ৰিভিউ কৰি চাব পাৰিব। এইযোৰ চিল্ক কটন হ'ব, ইয়াৰ দাম হ'ব 1780, 1780 টকাত ধুনীয়াকৈ ৰেডি টুৱে পাব। এইযোৰ হ'ব পিয়ৰ টছৰ, ব্ৰকেট ডিজাইনত ধুনীয়াকৈ বনোৱা হৈছে, 5900 ৰুপিছত ল'ব পাৰিব, 5900 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই পিয়ৰ টছৰ যোৰা। এইযোৰ হ'ব চিল্ক কটনৰ, হাতী ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে, 1800 টকাৰ ৰেডি টুৱে ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, কাৰণ ইয়াতে ডাৰ্ক মেৰুনত ফুলবোৰ ধুনীয়াকৈ কৰা হৈছে। 2300 টকাত ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু এইযোৰ হ'ব পিয়ৰ টছৰ, এইযোৰো ব্ৰকেট ডিজাইনত ধুনীয়াকৈ বনোৱা হৈছে। এই পিয়ৰ টছৰ ধুনীয়া যোৰা ল'ব পাৰিব 5900 ৰুপিছ, 5900 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হ'ব কটন কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা। এই কাপোৰযোৰ আপোনালোকে ৰেডি টুৱে কৰি ল'ব পাৰিব 3800 টকা। আৰু আজি আমাৰ গুৱাহাটী বিপণী খোলা আছে, বাকী ডিব্ৰুগড়খন বন্ধ আছে, গতিকে কোনোবা যদি গুৱাহাটী বিপণীলৈ যাম বুলি ভাবি আছে আপোনালোকে যাব পাৰিব। এইযোৰ হ'ব পদ্মিনী কেঁচা পাটৰ খুবেই ধুনীয়া যোৰা, 4950 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হ'ব অফিচাৰ চইচ, খুব ধুনীয়াকৈ কৰা হৈছে, একেবাৰে লাইট ৱেট কাপোৰযোৰ। এই কাপোৰযোৰ ৰেডি টুৱে কৰি ল'ব পাৰিব 6900 টকা। এইযোৰ হ'ব কটন কেঁচা পাটৰ যোৰা, 4500 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এই কটন কেঁচা পাটৰ যোৰা, 4500 টকাত ল'ব পাৰিব। এইযোৰ হ'ব লাইট গ্ৰীণত কটন কেঁচা পাটত বনোৱা হৈছে, ইয়াতে ঘিচা আৰু এৰি ৱৰ্কত কৰা হৈছে ধুনীয়াকৈ, 3800 টকাৰ ৰেডি টুৱে পাব কটন কেঁচা পাটৰ ধুনীয়া যোৰা। আৰু এইযোৰ হ'ব চিল্ক কটন, ইয়াৰ দাম হ'ব 1780 টকা, 1780 ধুনীয়াকৈ ৰেডি টুৱে পাব। এইযোৰ হ'ব হোৱাইটত কটন নুনি, ইয়াৰ দাম হ'ব 2300 ৰুপিছ, 2300 টকাত ধুনীয়াকৈ ৰেডি টুৱে পাব এই কটন নুনি যোৰা। আৰু এইযোৰ হ'ব চিল্ক কটন, ইয়াৰ দাম হ'ব 1780 ধুনীয়াকৈ ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা। বহুত ধুনীয়া লাগিছে কাপোৰবিলাক, থেংক ইউ। এইযোৰ হ'ব কটন নুনি, গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে, 2300 টকাৰ ৰেডি টুৱে পাব, 2300 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, মাল্টি কালাৰ বুটাত ধুনীয়াকৈ কৰা হৈছে। এই পিয়ৰ টছৰ ধুনীয়া যোৰা ল'ব পাৰিব 7000 ৰুপিছ, লগতে ৰেডি টুৱে হৈ আছে। এইযোৰ হ'ব কটন নুনি, গুণা আৰু সূতা ফুলত কৰা হৈছে, আৰু কালাৰটো হ'ব একেবাৰে লাইট কালাৰ, 2400 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। এইযোৰ হ'ব
কটন কেঁচা পাট নি, কটন কেঁচা পাটৰ যোৰা এই কাপোৰযোৰ ল'ব পাৰিব 5700 ৰুপিছৰ ৰেডি টু ৱেৰ কৰি 5700 টকাত ল'ব পাৰিব। এইযোৰ হ'ব হোৱাইটত কটন নুনি যোৰা 2300 ৰুপিছৰ ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1780 টকা, 1780 ধুনীয়াকৈ ল'ব পাৰিব চিল্ক কটনৰ যোৰা। এইযোৰ হ'ব কটন নুনি, ইয়াৰ দাম হ'ব 2300 ৰুপিজ, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব। পিংকতে য়েল্ল' কাম আছে নেকি কটন নুনি বা চিল্ক কটনত? পিংকত য়েল্ল' কাম কৰা নহ'ব বা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া কটন কেঁচা পাটৰ যোৰা, 5700 ৰুপিছৰ ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব। এইযোৰ হ'ব অফিচাৰ চইচ, এই কাপোৰযোৰ ল'ব পাৰিব 6900 টকাৰ ৰেডি টু ৱেৰ কৰি 6900 ৰুপিছত ল'ব পাৰিব। অঁ পিংকত, বেবী পিংকত য়েল্ল' কাম কৰা পাব, নুনি কটনত আছে, তেনেকুৱা লোৱা হৈছে বাৰু লাইভত। এইযোৰ পিয়'ৰ মুগাৰ হ'ব, গুণা আৰু সূতা ফুলত খুব ধুনীয়াকৈ কৰা হৈছে, 3900 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। থ্ৰী থাউজেণ্ডে কৈছোঁ পাই, 39000 ল'ব পাৰিব পিয়'ৰ মুগা যোৰাটো। আৰু এইযোৰ হ'ব কটন কেঁচা পাটৰ যোৰা, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 6900 টকা। এইযোৰ হ'ব কটন নুনি, সৰু সৰু বুটা কৰা হৈছে ধুনীয়াকৈ, 2300 টকাৰ ৰেডি টু ৱেৰ ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু আপোনালোকে যিসকলে জইন হ'ব পৰা নাই, আপোনালোকে লাইভটো আমাৰ ৰিভিউ কৰি চাব পাৰিব, যিহেতু আমাৰ ইউটিউবতো আপলোড কৰা হয়। এইযোৰ কটন নুনি ব্লেকত হ'ব, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হ'ব পিয়'ৰ ডাইড টচত, সৰু সৰু বিন্দি বুটা ধুনীয়াকৈ কৰা হৈছে, 6800 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা। এইযোৰ হৈছে কটন নুনি, এই কটন নুনি যোৰা ল'ব পাৰিব 2300 ৰুপিছত, 2300 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হোৱাইট টচত পাট বৈ দিয়া হৈছে খুবেই ধুনীয়াকৈ, 7300 টকাত ল'ব পাৰিব এই টচত পাট বোৱা যোৰা, 7300 ৰুপিছৰ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি যোৰা, এই কটন নুনি যোৰা ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2300 ৰুপিছত। এইযোৰ হৈছে চিল্ক কটন, ইয়াৰ দাম হ'ব 1780, 1780 ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, 2400 ৰুপিছত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা। এইযোৰ হৈছে খাদী কটনৰ যোৰা, 1980 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব এই খাদী কটনৰ যোৰা, 1980 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, 2400 ৰুপিছত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা, 2400 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2300 টকা, লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব। কালাৰটো হ'ব ডাৰ্ক মেৰুনত হোৱাইট ফুল কৰা হৈছে। এইযোৰ হৈছে চিল্ক কটনৰ যোৰা, ইয়াৰ দাম হ'ব 1780, 1780 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে পিয়'ৰ টচৰ যোৰা, ৰ'জৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে, 9200 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, ইয়াতে 10 পইচা ডিজাইনত ধুনীয়াকৈ কৰা হৈছে, এই কাপোৰযোৰ ৰেডি টু ৱেৰ কৰি ল'ব পাৰিব 2500 টকা। এইযোৰ হৈছে পিয়'ৰ টচত, চাদৰখন সৰু সৰু বিন্দি বুটা কৰা হৈছে, মেখেলাখন অকণমান হেভিকৈ বনোৱা হৈছে, এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 7700 ৰুপিজ। এইযোৰ হ'ব কটন নুনি, চেল্ফ বৰ্ডাৰ কৰা হৈছে, 3500 টকাত ল'ব পাৰিব, 3500 ৰুপিছৰ ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব। এইযোৰ হৈছে খুবেই ধুনীয়া কটন নুনি যোৰা, 2300 টকাত ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব এই কটন নুনি যোৰা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া পিয়'ৰ টচৰ যোৰা, এই কাপোৰযোৰ ল'ব পাৰিব 6100 ৰুপিছত,
6100 টকা ধুনিয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, 2300 টকা ধুনীয়াকৈ ৰেডি টুৱে পাব এই কটন নুনি ধুনীয়া যোৰা। এইযোৰ হৈছে পিয়ৰ টছৰ যোৰা, পিয়ৰ হোৱাইট টছৰ ধুনীয়াকৈ বনোৱা হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব 12200 টকা। এইযোৰ হৈছে কটন নুনি, গুণা আৰু সূতা ফুলত ধুনীয়াকৈ কৰা হৈছে। ইয়াৰ দাম হ'ব 2300 ৰুপিজ, 2300 টকা ধুনীয়াকৈ ৰেডি টুৱে পাব। এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা, 6600 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ হোৱাইট টছৰ যোৰা। আৰু এইযোৰ হৈছে কটন নুনি, 2300 টকা ধুনীয়াকৈ ৰেডি টুৱে পাব এই কটন নুনি ধুনীয়া যোৰা, 2300 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে পদ্মিনী নে ৰেশমি, পদ্মিনী কটনৰ যোৰা, ইয়াৰ দাম হ'ব 5800 ৰুপিজ। এইযোৰ হৈছে নুনি গাড়ী দিয়া যোৰা, 3600 টকা ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব, 3600 ৰুপিজৰ ৰেডি টুৱে পাব। এইযোৰ হৈছে কটন নুনি, 2300 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা, 2300 ৰুপিজৰ ৰেডি টুৱে পাব। এইযোৰ হৈছে নুনি গাড়ী দিয়া যোৰা, 3600 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই নুনি গাড়ী দিয়া যোৰা। এইযোৰ হৈছে কটন নুনি, 2300 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা, 2300 ৰুপিজত ল'ব পাৰিব। আমাৰ গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটীৰ বেলতলা ৱাৰলেছ কে এফ চি অপজিটত। এইযোৰ হ'ব কটন নুনি লাইট বেবী পিংকত, 2400 টকাত ধুনীয়াকৈ ৰেডি টুৱে পাব এই কটন নুনি যোৰা, 2400 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা, এই কাপোৰযোৰ ৰেডি টুৱে কৰি ল'ব পাৰিব 3800 টকা, 3800 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি, নাগা ডিজাইনত বনোৱা হৈছে, 4500 ৰুপিজত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, 2300 ৰুপিজত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। এখন হৈছে কটন কি হ'ল কহিলোঁ, কটন কেঁচাপাটৰ শাড়ী, এই শাড়ীখন ল'ব পাৰিব 4800 ৰুপিজত। এইযোৰ হৈছে কটন নুনি, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনি যোৰা, 2300 ৰুপিজৰ ৰেডি টুৱে পাব। এইযোৰ হৈছে পিয়ৰ টছত চেল বৰ্ডাৰ কৰা হৈছে ধুনীয়াকৈ, 6800 টকাত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা। এৰী ষ্টল দেখুৱাব, ঐ এৰী ষ্টল কেইখনমান দিবিহিচোন সেই পূজা। এইযোৰ হৈছে কটন কেঁচাপাটৰ যোৰা, গছ বটাৰ ডিজাইনত ধুনীয়াকৈ বনোৱা হৈছে, 4200 টকাত ল'ব পাৰিব। এইযোৰ কটন নুনি হ'ব, 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এখন হৈছে কটন কেঁচাপাটৰ শাড়ী, এৰিও আৰু ঘিচা ৱৰ্কত ধুনীয়াকৈ কৰা হৈছে, 4800 ৰুপিজত ল'ব পাৰিব। মিচিং মেখেলা চাদৰ দেখাবচোন, মিচিং মেখেলা চাদৰ আছে। আৰু এইযোৰ হৈছে কটন নুনি, 2400 টকা ৰেডি টুৱে ল'ব পাৰিব এই কটন নুনি যোৰা। এইযোৰ হৈছে চাদৰখন নুনি, চেল বৰ্ডাৰ কৰা হৈছে, মেখেলাখন টচ নুনি হ'ব, 5500 ৰুপিজত ধুনীয়াকৈ ৰেডি টুৱে পাব। এইখন হৈছে পিয়ৰ এৰী ষ্টল, এইখন ষ্টল ল'ব পাৰিব 2900 টকা। এইখনো হৈছে পিয়ৰ এৰী ষ্টল, এইখন ষ্টল ল'ব পাৰিব 2900 টকা। এইখনো পিয়ৰ এৰী ধুনীয়াকৈ কৰা হৈছে, 2900 টকাত ল'ব পাৰিব। এইখনো হ'ব পিয়ৰ এৰী ষ্টল, এইখনো ল'ব পাৰিব 2900 টকা। এইখনো হ'ব পিয়ৰ এৰী, লগতে চিলমাক পাব, 2900 টকাত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰ হৈছে চাদৰখন নুনি, মেখেলাখন টচ নুনি হ'ব, 5100 টকা ধুনীয়াকৈ ৰেডি টুৱে ল'ব পাৰিব। এইযোৰ হৈছে কটন টচৰ যোৰা, কালাৰটো হ'ব লাইট বেবী পিংক, এই কাপোৰযোৰ ল'ব পাৰিব 4200 টকা।
এইযো হৈছে সাদরখন নুনি মেখেলাখন টস নুনি হব ইয়ার দাম হব 5100 রুপিস 5100 টাকা ধুনিয়া কই লব পারিব এইযো হৈছে কটন নুনি 2400 রুপিস অর রেডি টু ওয়ে পাবো এই কটন নুনি ধুনিয়া জোড়া 2400 টাকা লব পারিব এইযো হৈছে পিওর নুনি কপারগুনা আর রেড ধুনিয়াক মিনা করা হয়েছে এই কাপড় লব পাৰিব 4300 রুপিসর মনিকা বা গুড ইভিনিং গুণা ফুলের এরিস্টল হব নেকি গুণা ফুল আছে নেকি পূজা এখন চাই দিবিচুন এইযোর কটন নুনি হব 2300 টাকা ধুনিয়াক লব পাৰিব এই কটন নুনি যোৰা এইযো হৈছে পিওর ড্রাই নুনি 3950 রুপিসর লব পাৰিব 3950 রুপিসর রেডি টু ওয়ে পাব এইযো হৈছে কটন নুনি ব্রকেট ডিজাইনত বনোৱা হৈছে আৰু ইয়াতে অকল ইয়েলো বুটাত কৰা হৈছে সবিস্খ টকাত লব পাৰিব এখন হৈছে পিওর টসৰ মেথনি এখন যদি কোনোবাই লম বুলি ইচ্ছা কৰে তেনেহলে হোৱাটছআপ কৰিব আৰু এখনো হৈছে কটন কেঁচা পাটৰ শাড়ী এই শাড়িখন লব পাৰিব এখন নিদিবি এই শাড়িখন লব পাৰিব 4000 এখন দে এখন দে এখন নিদিবি 4800 টকাত লব পাৰিব ইয়াতে অকল গুণা আৰু সূতা ফুলত কৰা হৈছে অকল গুণাত কৰা নাই এখনো লব পাৰিব 2900 টকা এইযো হ'ব কটন নুনি 2300 ৰুপিছত ধুনীয়াকৈ ৰেডি টু ৱেৰ লব পাৰিব এই কটন নুনি এই যোৰা এইযো হৈছে পিওর টসৰ যোৰা এই কাপোৰযোৰ লব পাৰিব 6900 ৰুপিছৰ লব পাৰিব এই পিওর টসৰ ধুনীয়া যোৰা এইযো হ'ব কটন নুনি 2400 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই কটন নুনি যোৰা এইযো হৈছে কটন কেঁচা পাটৰ যোৰা এই কাপোৰযোৰ লব পাৰিব 3800 টকাৰ ৰেডি টু ৱেৰ কৰি এইযো হৈছে পিওর টসৰ এইটো অকণমান ইউনিক ডিজাইনত বনোৱা হৈছে ৰেড আৰু ব্লেক আৰু হোৱাইটত খুব ধুনীয়াকৈ কৰা হৈছে এইযো লব পাৰিব 12200 টকা এইযো হৈছে খাদি কটনৰ যোৰা 1980 ৰুপিছত ধুনীয়াকৈ ৰেডি টু ৱেৰ পাব এই খাদি কটনৰ যোৰা পূজা এইযোৰ হ'ব পিওর টসৰ খুবেই ধুনীয়া যোৰা এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 5900 ৰুপিছ 5900 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই পিওর টসৰ ধুনীয়া যোৰা আৰু এইযোৰ হৈছে পিওর টসৰ যোৰা এই কাপোৰযোৰ ল'ব পাৰিব 8900 টকা 8900 ৰুপিছৰ ধুনীয়াকৈ ৰেডি টু ৱেৰ ল'ব পাৰিব এইযোৰ হৈছে কটন কেঁচা পাটৰ গছবুটাৰ ডিজাইন কৰি ধুনীয়াকৈ বনোৱা হৈছে এই কাপোৰযোৰ ল'ব পাৰিব 5800 ৰুপিছ 5800 টকাত ল'ব পাৰিব কটন কেঁচা পাটৰ যোৰা অ' মা এইযোৰ গছবুটা নহয় ডুমচুঙৰ ডিজাইন কৰা হৈছে আৰু আমাৰ দুপৰীয়া বুলি ক'ব লাগিব আৰু দুপৰীয়া লাইফটো ইমানতে সামৰিছোঁ